মৰাণৰ ৰাইডঙিয়াত পথ দুৰ্ঘটনা, গুৰুতৰভাৱে আহত বাইক আৰোহী। মৰাণৰ পৰা ৰাজগড় অভিমুখে গৈ থকা AS06 AS5916 নম্বৰৰ পালচাৰৰ সৈতে বিপৰীত দিশৰ পৰা অহা AS06 CC 4267 নম্বৰৰ AC বাহনখনৰ সৈতে মুখামুখি সংঘৰ্ষ হয়। গুৰুতৰভাৱে আহত হয় বাইক আৰোহী ছয় কুমাৰ চাহু। AC বাহনখনৰ চালক মৰাণ মনদীপ বুঢ়াগোহাঁয়ে সুৰাপান কৰি গাড়ী চলোৱাৰ বাবে সংঘটিত হয় এই দুৰ্ঘটনা। মৰাণহাট আৰক্ষীয়ে চালকজনৰ ব্ৰেথ এনালাইজাৰ দ্বাৰা পৰীক্ষা কৰাত সুৰাপান কৰি গাড়ী চলোৱাৰ তথ্য ধৰা পৰে। তদুপৰি গাড়ীখনতো মদৰ বটল উদ্ধাৰ কৰা হৈছে। ইফালে বাইক আৰোহীজনক ততাতৈয়াকৈ চিকিৎসালয়লৈ প্ৰেৰণ কৰাৰ লগতে ঘটনা সম্পৰ্কত তদন্ত অব্যাহত ৰাখিছে মৰাণহাট আৰক্ষীয়ে। ঘটনাটো মানে মই ৰাইট চাইডে আহি আছোঁ, এজনে মাল খাই খাই আহি আছে, আহি মানে মাৰিলে। আপুনি ক'ৰ পৰা আহিছিলে? মই মৰাণৰ পৰা আহিছিলোঁ, মৰাণৰ পৰা বস্তু লৈ দোকানৰ কাৰণে লৈ আহিছিলোঁ। গাড়ীখন এচি গাড়ীখন এচি গাড়ীখন এইফালৰ পৰা আহিছিলে, মই এইফালে কাটিছোঁ, মানে মই নিজৰ ৰাইট চাইডে গৈ আছোঁ। ৰাইট চাইডে যোৱাৰ পাকে ই একদম চিধা আহি মানে মাৰিছে, মাল খাই পিটিং হৈছে। নমস্কাৰ, মই অজয় ফুকন আৰু এইখিনিতে সমূহ এনি ভাৰত চেনেলটোৰ যিসকল কৰ্মকৰ্তা আছে সকলোৰে মোৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। অসমৰ আচলতে সংবাদ জগতত নতুনকৈ আচলতে এটি আত্মপ্ৰকাশ ঘটিছে আমাৰ নিউজ চেনেল এনি ভাৰত, আৰু এনি ভাৰতৰ এটা খুব ধুনীয়া এটা অনুষ্ঠান হ'বলৈ গৈ আছে। সকলোৱে জানে আমাৰ সকলোৰে মৰমৰ হাৰ্টথ্ৰব জুবিন গাৰ্গৰ গানে কি আনে। আচলতে জুবিন দাৰ সেই গীতৰ আধাৰত আমাৰ হিৰুদাই লিখা সেই গীতটি গানে কি আনে, এই গানে কি আনে নামৰ এটি তেওঁলোকে সাংগীতিক ৰিয়েলিটি শ্ব' কৰিবলৈ গৈ আছে আৰু 15 আগষ্টৰ পৰা গোটেই আৰম্ভ হ'ব। প্ৰথম অডিশ্যন অসমৰ ধেমাজি জিলাত আৰম্ভ কৰিব। গতিকে সমূহ যিসকল প্ৰতিভা আছে, যিসকলে গান ভাল পায়, যিসকলে তেওঁলোকৰ নিজৰ প্ৰতিভা আচলতে দেখুৱাব বিচাৰে, এই ৰিয়েলিটি শ্ব'ত গানে কি আনে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰক আৰু খুব ধুনীয়া আপোনালোকে সুবৰ্ণ সুযোগ লাভ কৰিব। লগতে ইয়াতে পুৰস্কাৰ আছেই, বিভিন্ন ধৰণৰ উপহাৰো আপোনালোকে লাভ কৰিব আৰু লগতে এগৰাকী প্ৰতিষ্ঠিত আচলতে এগৰাকী শিল্পী হিচাপে অসমৰ সাংস্কৃতিক জগতত আপোনালোক প্ৰতিষ্ঠা লাভ কৰিব। গতিকে গোটেই অনুষ্ঠানটোলৈ মোৰ ফালৰ পৰা শুভকামনা থাকিল আৰু লগতে এই অনুষ্ঠানটোত আপোনালোকে অংশগ্ৰহণ কৰিব, আমিও আছোঁ আৰু সকলোকে আমি লগ পাম। ধন্যবাদ।